নিবিচাৰে শিৱসেনাৰ বিষমবাদী বিধায়কসকলে। যিকোনো প্ৰকাৰে কেৱল ক্ষমতা দখলৰ বাদে প্ৰকৃততে কি বিচাৰে হিন্দুত্ববাদৰ নামত কথা কোৱা এওঁলোকে, এওঁলোকক কোনে পৃষ্ঠপোষকতা কৰিছে, এই ৰাজনৈতিক ক্ষমতাকেন্দ্ৰিক নাটকৰ দ্বাৰা কাৰ লাভ হ'ব, চাওক এই সন্দৰ্ভত এক বিশেষ প্ৰতিবেদন। নমস্কাৰ, মই লোচন কৌশিক আৰু আপোনালোকে চাই আছে নৰ্থ ইষ্ট নাও। মহাৰাষ্ট্ৰৰ ৰাজনৈতিক সংকটে এক সপ্তাহত ভৰি দিবলৈ ওলাইছে। শাসনাধিষ্ঠা শিৱসেনাৰ বিষম্বাদী মন্ত্ৰী বিধায়কসকলে গুৱাহাটীৰ বিলাসী হোটেলত আহি বাহৰ পাতি আছেহি। ইতিমধ্যে মুখ্যমন্ত্ৰী উদ্ধৱ থাকৰেই পদত্যাগ কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। যিকোনো মুহূৰ্ততেই নতুন চৰকাৰ গঠন হ'ব পাৰে, কিন্তু ইয়াৰ ফলত লাভ কাৰ হ'ব? উদ্ধৱ থাকৰে মুখ্যমন্ত্ৰীৰ চকীৰ পৰা আঁতৰিলে কোনোবা নতুন মানুহে এই স্থান হয়তো পূৰাব, কিন্তু লাভ কাৰ হ'ব? যোৱা 22 জুনৰ পৰা মহাৰাষ্ট্ৰত এই ৰাজনৈতিক নাটক চলি আছে, ফলত ৰাজ্যখনত সংঘটিত হৈছে অচল অৱস্থাৰ। প্ৰশাসন যন্ত্ৰক কোনে নিৰ্দেশ দিব যদিহে চৰকাৰ অস্তিত্বই নাথাকে? কিন্তু এখন ৰাজ্যৰ জনসাধাৰণে নিৰ্বাচিত কৰা একোখন চৰকাৰৰ পৰা কি প্ৰত্যাশা কৰা হয়? নিশ্চয়কৈ সুশাসন, উন্নয়ন আৰু সামাজিক কল্যাণ। তাৰ পৰিৱৰ্তে এতিয়া মহাৰাষ্ট্ৰত এয়া কি চলি আছে? প্ৰশ্ন উঠিছে, কোনে কৰিছে এই অচল অৱস্থাৰ? নিশ্চয়কৈ মোদী চৰকাৰ তথা বিজেপিয়েই এই পৰিৱেশৰ সৃষ্টি কৰিছে, কিন্তু কিয় কৰিছে? কাৰণটো হৈছে মহাৰাষ্ট্ৰ দেশৰ ভিতৰতে চহকী ৰাজ্য। মুম্বাই মহাৰাষ্ট্ৰতে আছে। মহাৰাষ্ট্ৰৰ ৰাজনীতিয়ে দেশজুৰি প্ৰভাৱ পেলায়। লক্ষণীয়ভাৱে দেশৰ নিৰ্বাচনলৈ আৰু মাত্ৰ 2 বছৰ। বিজেপিয়ে এতিয়াৰে পৰা নিৰ্বাচনলৈ নিজকে সাজু কৰি তুলিছে। বিৰোধীক কিদৰে যিকোনো প্ৰকাৰে ব্যতিব্যস্ত কৰি ৰাখিব পাৰি, বিৰোধীৰ মাজত কিদৰে বিভেদ আনিব পাৰি, সেয়াই হৈছে মোদী আৰু শ্বাহৰ বৰ্তমানৰ আভ্যন্তৰীণ নীতি, অথবা আপোনালোকে ক'ব পাৰে 2024ৰ বিজেপিৰ ব্লু প্ৰিণ্ট। দেশৰ অনুসন্ধানকাৰী সংস্থাসমূহক গৃহমন্ত্ৰী অমিত শ্বাহে সম্পূৰ্ণ বিজেপিৰ দলীয় কামত ব্যৱহাৰ কৰিছে। আনহাতে নিৰ্বাচনলৈ আৰু মাত্ৰ 2 বছৰ থকাৰ মুহূৰ্ততে মহাৰাষ্ট্ৰৰ দৰে এখন ৰাজ্যত বিৰোধী শক্তি ক্ষমতাত আছে। থাকৰে পৰিয়ালৰ দেশজুৰি সমাদৰ আছে। মাৰাঠী জাতীয়তাবাদৰ পুৰোধা এই থাকৰে পৰিয়াল বৰ্তমান আছে কংগ্ৰেছৰ হাতে। তেনে পৰিস্থিতিত নিশ্চয়কৈ বিজেপিৰ বাবে ই মূৰৰ কামোৰণিস্বৰূপ। আনহাতে ৰেডিচিং ব্লু নামৰ 4-ষ্টাৰ হোটেলখন অসমৰ এখন আটাইতকৈ খৰচী হোটেল। ইয়াত এৰাতি কটোৱাটো সপোনৰ কথা। সাধাৰণ পথচাৰীয়ে ৰেডিচন ব্লুৰ ফালে সম্ভ্ৰমেৰে চায়। মহাৰাষ্ট্ৰৰ বিষম্বাদী বিধায়কসকলে এই হোটেলতে বাহৰ পাতি আছেহি। প্ৰথম অৱস্থাত অসমৰ নাগৰিকে আচৰিত হৈছিল যে মহাৰাষ্ট্ৰৰ ৰাজনীতি আহি কেনেকৈ অসমৰ হোটেলৰ কথা পালেহি। কিন্তু পাছত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সকলোকে বুজাই দিলে যে ইয়াৰ দ্বাৰা অসমৰ বিৰাট লাভ হ'ব। মহাৰাষ্ট্ৰৰ বিধায়কসকল অসমৰ বাবে লক্ষ্মীস্বৰূপ। ইয়াৰ দ্বাৰা গুৱাহাটী ৰাষ্ট্ৰীয় ৰাজনীতিৰ কেন্দ্ৰবিন্দু হৈ পৰিব। মুখ্যমন্ত্ৰীয়ে এইদৰে কোৱাৰ পাছতে যেনিবা অসমৰ সুনাগৰিকসকল আশ্বস্ত হ'ল। তেওঁলোকে ভাবিলে যে কথাটো ঠিকেই হয়চোন, ইমান দিনে দেশৰ মিডিয়াই অসমক মাহী আই চকুৰে চাই আহিছে, এতিয়া আমাৰ হিমন্ত মামাৰ দিনত অলপ কভাৰেজ লাভ কৰাটোনো কি বেয়া কথা। কিন্তু এই সুনাগৰিকসকলে এটা কথা নাজানে যে এইসমূহ প্ৰকৃততে বেয়া কথাই। গণতান্ত্ৰিক প্ৰমূল্যবোধ, হৰ্চ ট্ৰেডিঙৰ কথা বাদ, মহাৰাষ্ট্ৰৰ এই ক্ষমতা লিপচু বিষম্বাদী বিধায়কসকলে আচলতে অসমৰ একো উন্নতি কৰা নাই, বৰঞ্চ বিজেপিয়ে অসমৰ পৰা লুটিছেহে। পূৰ্বেই উল্লেখ কৰা হৈছে যে ৰেডিচন ব্লু এখন অত্যন্ত খৰচী হোটেল। ইয়াত এৰাতি কটোৱাটো সপোনৰ কথা। কিন্তু বিষম্বাদী বিধায়কসকলে ইতিমধ্যে 6 দিন ধৰি ইয়াত বাহৰ পাতিছে। তেওঁলোকক লাখ লাখ টকা খৰচ কৰি কোনে যোগান ধৰিছে এই কথা এই সুনাগৰিকসকলে ভাবি চাইছেনে? মোদী চৰকাৰে বিষম্বাদী বিধায়কসকলক সুৰক্ষা প্ৰদান কৰিছে নেকি, অথবা ইয়াৰ খৰচ কোনে যোগান ধৰিছে? নিশ্চয়কৈ আপুনি মই দেশক দিয়া কৰৰ টকাৰেই এই ৰাজনৈতিক খেল চলোৱা হৈছে, কিন্তু ইয়াৰ দ্বাৰা আপোনাৰ কিবা লাভ হ'বনে? ভাবি চাওক এবাৰ। ভাবি চাওক যে বিশ্বৰ বৃহত্তম গণতান্ত্ৰিক ৰাষ্ট্ৰ এখনত এই ৰিজৰ্ট পলিটিক্সৰ অপসংস্কৃতিয়ে প্ৰকৃততে কিহৰ সূচনা কৰে? ভাৰতৰ দৰে এখন কল্যাণকামী ৰাষ্ট্ৰত এইদৰে এখন ৰাজ্যক অচল অৱস্থা কৰাটো উচিত নে? প্ৰকৃততে কি বিচাৰে নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহে? আপুনি কি বিচাৰে? ভাবি চাওক, প্ৰশ্ন কৰক,
ধন্যবাদ আপোনালোকে চাই আছে নর্থ ইস্ট নাও আৰু যদি আপোনালোকে আমাক ফেসবুকত চাই আছে আমাক লাইক আৰু ফলো কৰিবলৈ নাপাহৰিব আৰু যদি আপোনালোকে আমাক ইউটিউবত চাই আছে আমাক সাবস্ক্রাইব কৰিব।